নমস্কার, মই সুবর্তন। আমাৰ স্কুলত আমাৰ স্কুলত ফার্স্ট ইউনিট চলি আছে। মই এখন স্কুলৰ পৰা কৈ গৈছিলোঁ, গতিকে মোৰ ভিডিঅ'টো যদি ভাল লাগে সাবস্ক্রাইব কৰিব, লাইক কৰিব সম্পূৰ্ণ নাপায়। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এয়া সব এক্সাম দি আছে আমাৰ লগৰী, মানে আমাৰ সৰুকণ ভাইটিসকল। এয়া আমিও আহিছোঁ অলপ হেল্প কৰিবলৈ লগতে। সব বহি গণি আছে এতিয়া। গতিকে স্কুল অৱস্থাত কিবা এটা ভাল লাগিছিলে, এতিয়া আমি স্কুলত নাই, গতিকে সদায় আমি আহোঁ আমি স্কুলত এই চাবলৈ। গতিকে পৰৱৰ্তী অংশলৈ আমি এতিয়া যাম। আপোনাৰ মোৰ লগত থাকক, বলক। এয়া আমাৰ বিদ্যালয়ৰ তীৰ্থমুক্তিয়া ছাৰ, আমাৰ স্কুলত নতুন আহিছিলে ছাৰ, কিবা এটা ক'ব নেকি? একো নক দিয়া ছাৰ, কৈ দিয়ক ছাবস্ক্ৰাইব কৰিবলৈ, লাইক কৰিবলৈ। চেনেলটো ন? হয়। কি নাম আছিলে? আৰ কে চেনেল। অঁ, এইটো এটা মোজা সেইটোনে আমাৰ নতুনকৈ এটা চেনেল খুলিছে, ভাল। তেওঁ বহুত ছিংগাৰ, ধুনীয়া ভাল এজন ছিংগাৰ, ৰেপাৰ। আপোনালোকে আনন্দ দিব, গতিকে আপোনালোকে তেওঁক মানে ছাবস্ক্ৰাইব কৰক। থেংক ইউ ছাৰ। আমাৰ ছাৰেও কৈছে ছাবস্ক্ৰাইব কৰিলোঁ, গতিকে ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আমাৰ ছাৰ বহুত ভাল হয়, আমাক মৰম কৈছিলে পুৰা। এতিয়া আমি স্কুলত আহিছোঁ এতিয়া অলপ চাবলৈ, মানে স্কুল অৱস্থাত কিবা এটা ভাল লাগিছিলে। গতিকে যদি ভিডিঅ'টো লাগিলে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব সম্পূৰ্ণ নাপাব। ধন্যবাদ, থেংক ইউ। উভতি আহিলোঁ স্কুলৰ পৰা, কিবা এটা ভাল লাগিল। এয়া মোৰ ফ্ৰেণ্ড মাহমাদুল হয়, মোৰ লগৰ, একেলগে পঢ়া। গতিকে মাহমাদুল কিবা এটা ক'বা নেকি কৰিবলৈ? আৰ কে চানলাইট চেনেলটো ছাবস্ক্ৰাইব কৰিবা সকলোৱে। গতিকে গতিকে ভাল লাগিলে স্কুলত গৈ, কিবা এটা ভাল লাগিল। গতিকে যদি ভিডিঅ'টো ভাল লাগে, লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰিব নাপাৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰে। ধন্যবাদ।